आधा कुआ काहिनी आधा गुआ रागिनी असे बुकु जुरी जो तो माने धुमुहा होता खाजा कुरुआ हने कुली जाबी दारी जातो नाट बातो ते रोई नौजोहार साने किलोई उसा होर जोनाली होई रुआना मुकेश लगिले अम्रपाली के रिबो किंतु ये माटी हम पत्ती नेरे मैं भल कोई जानू ये घर हम पत्तीत तेर बहुत कष्ट हमाया से सा तो ये मुक ऐता कथा को मौ की करूं इमानी ये टुक बजीबुर कथा कोई सिलो मूर कथा बोल होनी सिली जानू पुकोरीत नामिलु जेतिया मास ढोरीबन वाईलो पानी घोला कोरी है अक पानी घोला कराए ना होए पानी घोला कुरी मासर सुकु कोना कुरी खुलो मास थोड़ी अको क्यों है सायलो माने मगे क्या कारण थे के लिए तुम्हारे सोले आये हो पाऊंगे कारण थाकिले तुमि मोर सोले नाहिबा आरो एतिया जे मोर तुमार लगत किबा कारण थाकिबलगिया कथा आसे खेउ नाय अमरपाली तुमि मान खं करिसा केउ खं न होय हसा कथा कइसु तुमार लगत मोर आरो एतिया एको सम्पर्क नाय तुमि बारे बारे एनेदरे मोर सोले आही अशांति करि नै अमरपाली जेनेको तुमि हे खमत आतरी गइसिला एतियो तेनेको आतरी जो हे खमत तो तुमि भबा नासिल म कि करिम केनेको थाकि एतियारो नाहिबा मोर सोले তুমি কথাবোৰ শুনিলেহে মই তোমাক ক'ব পাৰিম নুশুনো তোমাৰ আৰু একো কথাই মোৰ শুনিবলৈ নাই তোমাৰ এই ভাল লগোৱা কথাবোৰ শুনি শুনিয়ে জীৱনটোত মই বহুত ভুল কৰি পেলালো এতিয়াই ওলাই যোৱা মুখৰ পৰা অমৰপালি মোৰ মোৰ কথাবোৰ শুনাচোন ৰূপম ৰূপম এখেতক বাহিৰলৈ পঠিয়াই দিম মেমৰ লগৰ এজন আহিছিল অমৰপালি কোন আপুনি তেওঁক সুধি লওক ইমান স্পীডত ওলাই গ'ল যে অমৰপালি ক'ত আছে ৰুমৰ ভিতৰত আছে বাৰে বাৰে ইটোৰ পিছত সিটো সমস্যাবোৰে আহি আহি মোক হেঁচা মাৰি ধৰে যিমানে সমস্যাবোৰৰ পৰা আঁতৰিবলৈ চাওঁ সিমানে আচল সমস্যাবোৰ আৰু বেছিকৈ আহিবলৈ ধৰে কিয় ইমান পৰীক্ষা লৈ থাকা মোৰ কোনোদিন মোক সুখত থাকিবলৈ নিদিবাই নেকি যেতিয়াই কাৰোবাক কাষত বিচাৰোঁ তেতিয়াই আঁতৰাই পঠোৱা আৰু যেতিয়াই সেইবোৰৰ অবিহনে জীৱনটো চিজিল কৰোঁ তেতিয়া আকৌ সেইবোৰক মোৰ জীৱনটোলৈ উভতাই অনা কিয় আপুনি কোন আহিছিল ইমান স্পীডত নামি গৈছে যে মোৰ
লগৰী। তোমাৰ লগ কোন? আপুনি চিনি নাপাব, আপুনি লগ পোৱা নাই। তোমাৰ লগৰ আৰু মই চিনি নাপাম। কলেজৰে আপুনি কেনেকৈ লগ পাব? কিনো কথাত লাগি আছে, বলক বহিব আহক। আপোনাক ইমান টেনশ্যনত থকা যেন লাগিছে যে, অফিচত কিবা হৈছে নেকি? অফিচত একো হোৱা নাই। তেনেহলে মই কি কৰোঁ একো ভাবি পোৱা নাই। ৰাধিকাই কোনো কাৰণতে সিগনেচাৰ কৰিব নিবিচাৰে। তাৰমানে আমি কি সদায় এনেকৈ থাকিব লাগিব নেকি, মানুহৰ কথা শুনি শুনি? নালাগে, মই সোনকালে কিবা এটা কৰিম। হ'ব দিয়ক, নালাগে একো কৰিব, উপায় নাই যদি নালাগে। এনেওতো জীৱনটোত সকলোখিনি হেৰুৱাইছোঁ, এইটোও তাৰে মাজৰে এটা সম্পৰ্ক বুলি ভাবি ল'ম মই। কিন্তু মই জানো আৰু। তেনেহ'লে কি কৰিম বুলি ভাবিছে আপুনি? চিন্তা নকৰিবা, সময় সকলোবিলাক ঠিক কৰিব। কিবা সলনি হ'ল জানো, কিবা ঠিক হ'ল জানো? মোৰ ওপৰত তোমাৰ বিশ্বাস নাই? কিয় বাৰে বাৰে একেটা প্ৰশ্নকে সুধি মোক দুৰ্বল কৰি মাৰিছে? বিশ্বাস আছে বাবেইতো এনেকৈ আছো আজি। আপোনাক মই জোৰ কৰি কাষত ৰাখিব নিবিচাৰো, অসম্ভৱটোক সম্ভৱ কৰি তুলিবলৈ এনেকৈ যুঁজি থাকিব নিবিচাৰো। তুমি একো কৰিব নালাগে, যি কৰিম মই কৰিম। মাত্ৰ এতিয়া যিদৰে তুমি মোৰ কাষত আছা, সদায় এইদৰে থাকিব। মই কি কৰিছিলোঁ? এবাৰো মোৰ কথা শুনিবলৈ সময় নহ'ল। মই কিয় আঁতৰি গৈছিলোঁ? মোৰ লগত কি হৈছিল তাইৰ এবাৰো জানিবলৈ মন নগ'লনে? এয়াই তাইৰ ভালপোৱা, আৰু আজি মোক ঘৰৰ পৰা মানুহ লগাই উলিয়াই দিব পৰা হ'ল। মই তেতিয়া তাইৰ কষ্ট নহওক বুলি আঁতৰি গৈছিলোঁ। তাইৰ বাপেকেইটো মোৰ লগত ইমানবোৰ কৰিছিল, সেইবোৰৰ বাবেইতো মই তাইৰ পৰা আঁতৰি যাবলৈ বাধ্য হৈছিলোঁ। আজি মোৰ লগত তাই যেনেকুৱা কৰিছে, সেয়া তাইৰ বাপেকৰ লগত কৰিব পাৰিব? ময়ো চাম কেনেকৈ তাই আনৰ লগত সুখী হ'ব পাৰে। মোক আজি কৰা ব্যৱহাৰৰ উত্তৰ মই তাইক দিমেই। হেল্ল' হেল্ল' ক'ত আছ তই? সোনকালে আহচোন। ক'লৈ? আগতে আহি লচোন, গম পাবি নহয়। আহ জলদি আহ। কোনে কি ভাৱত কথা কয় সেই কথাটো মই নুবুজা নহয়। আৰু তুমি এবাৰ ভাবি চাইছানে, এই কথাবোৰ যদি কেনেবাকৈ অম্ৰপালীয়ে গম পায়? তুমি যে মিছাতে মোক ভুল বুজিছা, মই মাত্ৰ হ'ব, নেক্সট টাইম যাতে এনেকুৱা ভুল নকৰা। আৰু এতিয়াতো সিহঁতৰ ভুলবোৰ উপলব্ধি কৰিব পাৰিছে, মই ভাবোঁ দুই এদিনতে সকলোবোৰ ঠিক হৈ যাব। মাত্ৰ তুমি নিজে ঠিকে থাকা। যদিও আমি ইমান কাম কৰিছোঁ, আমাতকৈ বেছি অম্ৰপালীৰহে নাম হৈছে। অম্ৰপালীয়ে কামো তেনেকুৱাই কৰিছে। বুজিছোঁ, তথাপিতো তুমিও ভাল কাম কৰিছা, তোমাৰোতো নাম ওলাব লাগিছিল। সেইটো তুমি বা মই বিচাৰ কৰিলে নহ'ব নহয়, ৰাইজে যাক ভাল পায় তাকেই আঁকোৱালি ল'ব। হ'লেও তুমি কি সদায় এনেকৈ অম্ৰপালীৰ পিছতে কাম কৰি থাকিম বুলি ভাবিছা নেকি? তুমি ক'ব কি বিচাৰিছা? চোৱা বিবেক, অম্ৰপালীৰ লগত মোৰ এটা ভাল ৰিলেশ্যন আছে, আৰু বহুত কষ্টৰ মূৰতহে ৰিলেশ্যনটো ভাল হৈছে। গতিকে মিছামিচি কথা কৈ পেলাই এনেই সম্পৰ্কটো নষ্ট কৰিবলৈ চেষ্টা নকৰিব। অম্ৰপালী অম্ৰপালীৰ জেগাত আৰু মই মোৰ জেগাত।
আমাৰ দুইটাৰ মাজত একো কম্পিটিশ্যন নাই। তুমি মোক মিছাতে খং কৰিছা, মই সেইটো ভাৱত কথাটো কোৱা নাছিলো নহয়। কোনে কি ভাৱত কথা কয় সেই কথাটো মই নুবুজা নহয়। আৰু তুমি এবাৰ ভাবি চাইছানে এই কথাবোৰ যদি কেনেবাকৈ অম্ৰপালীয়ে গম পায়? তুমি যে মিছাতে মোক ভুল বুজিছা, মই মাত্ৰ হ'ব নেক্সট টাইম যাতে এনেকুৱা ভুল নকৰা। তুমি চিন্তা নকৰিবা, সি কেতিয়াও সম্পত্তি নেৰে। তেওঁক মই ভালকৈ জানো, তেওঁ এই ঘৰ সম্পত্তি কেতিয়াও নেৰে, সেইবাবে আজিও মই চিগনেচাৰ কৰা নাই। সি অম্ৰপালীৰ ওচৰলৈ গৈছে, সি অম্ৰপালীৰ লগত সম্পৰ্কটো শেষ কৰাৰ কথাই ভাবিছে। তাই জানো মান্তি হ'ব। সেইবিলাক তুমি চিন্তা কৰা বিষয় নহয়, তুমি মাত্ৰ তোমাৰ কথা ভাবা। সেইটো ভাবোঁ কাৰণেই ইমান দিনে ইমানবোৰ কথা শুনাৰ পিছতো, ইমান কাজিয়া হোৱাৰ পিছতো মই এনেকৈ আছোঁ। কিন্তু তাই যে তেওঁক এৰি নিদিয়ে। সি এবাৰ এৰি আহিব বিচাৰিলে তাক আৰু কেতিয়াও ধৰি ৰাখিব নোৱাৰে। নাজানো তাই কি যাদু কৰিছে। তুমি চিন্তা নকৰিবা, সকলোবোৰ ঠিক হৈ যাব। আজি তাক মই খুব ভালদৰে বুজাইছোঁ। আজিৰ দিনত আপোনাৰ দৰে বন্ধু পোৱাটো খুবেই কঠিন। সেইটো মোৰ কৰ্তব্য। আপুনি যি কৰে সোনকালে কৰক, নহ'লে মোৰ লগতে আমাৰ ল'ৰা ছোৱালী দুটাৰো ভৱিষ্যতটো বেয়া হৈ পৰিব। সেয়া আপোনাৰ ওচৰত মোৰ অনুৰোধ। তুমি মোক অনুৰোধ কৰিব নালাগে, আৰু এতিয়াতো সিহঁতৰ ভুলবোৰ উপলব্ধি কৰিব পাৰিছে। মই ভাবোঁ দুই এদিনতে সকলোবোৰ ঠিক হৈ যাব, মাত্ৰ তুমি নিজে ঠিকে থাকা। মইতো ঠিকেই থাকিম, মাত্ৰ তেওঁ কৰা ভুলবোৰ উপলব্ধি কৰিলেই হ'ল। সকলোবোৰ জানি বুজি প্ৰশ্ন কিয় কৰা? এতিয়া কেৱল ৰাধিকাক যিমান পাৰোঁ যেনেকৈ পাৰোঁ মনটো ভাল লগাই ডিভৰ্চ পেপাৰ ছাইন কৰাব লাগে। ভাল লগাৰ পিছত জানো সম্ভৱ হ'ব, আৰু যদি ভাল লগাই লগাই আপোনাৰো ভাল লাগি যায় তেতিয়া। এতিয়া ভাল পোৱা ভাল লগা এই সকলোবোৰ তুমিয়ে, কেৱল মোক অলপ সময় দিয়া। এবাৰ হয়তো কেইদিনমানলৈ আহিব নোৱাৰি, খং কৰি নাথাকিবা। কিয় আহিব নোৱাৰিব? যেতিয়ালৈকে ৰাধিকাৰ লগত কথাবোৰ ঠিক কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমি কেইদিনমান লগ নকৰাই ভাল। ৰাধিকাই যদি এইটো অনুভৱ নকৰে যে মই তোমাৰ কাৰণে তাইক ডিভৰ্চ দিব বিচাৰিছোঁ, তাই এইটোৱে ভাবে যে তাইৰ ভুলৰ কাৰণে তাইক মই ডিভৰ্চ দিব বিচাৰিছোঁ। মই যাওঁ, ভালকৈ থাকিবা, আহোঁ। বাই। কি কৰিছ? এনেই আছো। আজিকালি যে তোৰ মোলৈ ফোন এটা কৰিবলৈ সময় নোহোৱা হৈছে। হে, মোৰহে সময় নাইনে? তোৰ হ'বলৈ আছে। আছেতো, সেইকাৰণে ফোন কৰিছোঁ। তই কৰা মই কৰা একেই কথা, ফোন কোনে কৰিছে এইটো ডাঙৰ কথা নহয়, মৰম কিমান আছে সেইটোহে ডাঙৰ কথা। আজিকালি বৰ কথা কোৱা হৈছ তই। শুন না, তোৰ লগত কথা অলপ আছিল। কি কথা কচোন? সময় পালে কাইলৈ এপাক আহিবিচোন। কাইলৈ? উফ, সুৰ নাটানিবি এতিয়া, সময় মিলাই কাইলৈ এপাক আহিবি, বহুত কথা আছে তোৰ লগত, বৰ টেনশ্যনত আছো মই। অঁ হ'ব বাৰু দে, যাম। বাই। অ'কে বাই। কেউ যদি তাইক এৰিব পাৰিলেহেঁতেন ইমান দিনে মোৰ লগত সেনেকৈ কাজিয়া কৰি নাথাকিলেহেঁতেন। তেনেকৈ চাবলৈ গ'লে দেখোন তেওঁ তোকো এৰিব নোৱাৰে, ইমান কাজিয়া লগাৰ পাছতো তেওঁ তোৰ লগতে আছে।
মোৰ লগত থকাৰ কাৰণ বেলেগ, আৰু সেইটো তুমিও ভালকৈ জানা। তই এনেকৈ বহি আছ যে, যাচোন চাহ একাপ বনাগে। মুকেশ আহিলে, আজি ইমান সোনকালে আহিল যে, সেইজনীৰ ওচৰলৈ চাগে নগ'ল। এই ৰচোন, তই জাঙু খাই নাহিবিচোন, সোনকালে আহিছে, ভালহে পাব লাগে তই। ভাল কিয় পাব লাগে মই? এই ৰচোন, এইজনী এই উৎপলে কোৱা কথাবোৰ চাগে সঁচা বুজিছ। সি চাগে অম্ৰপালীৰ কথাবোৰ ক'লে, সেইকাৰণে সি সোনকালে আহিছে। তুমি মিছাতে সপোন নেদেখিবা, কিবা চাগে কাজিয়া লাগিল, সেইকাৰণে ইয়ালৈ গুচি আহিছে। তই কি একো কথা ভালকৈ চিন্তা কৰিব নোৱাৰ নেকি? আচলতে তই লগাতকৈ বেছি চিন্তা কৰ, সেইকাৰণেই সমস্যা। তোমাৰ যেনেকৈ মন গৈছে তুমি ভাবি থাকা। কিয় যদি তাইক এৰিব পাৰিলেহেঁতেন, ইমান দিনে মোৰ লগত সেনেকৈ কাজিয়া কৰি নাথাকিলেহেঁতেন। তেনেকৈ চাবলৈ গ'লে দেখোন তেওঁ তোকো এৰিব নোৱাৰে, ইমান কাজিয়া লগাৰ পাছতো তেওঁ তোৰ লগতে আছে। মোৰ লগত থকাৰ কাৰণ বেলেগ, আৰু সেইটো তুমিও ভালকৈ জানা। হ'ব দে, তেনেহ'লে মই চাহ একাপ বনাওঁ। ৰবা ৰবা, তুমি নালাগে, ৰবা মই বনাওঁ। ইয়ালে ননা হলেও হল হয়, মইতো তালৈ গলোহেঁতেন। আমি আনৰ দৰে নহয় যে আনৰ দুখ ভাগৰবোৰ বুজি পাওঁ। এনে দুখ ভাগৰ বুজি পোৱা জানি, তাৰমানে তুমি কি ক'ব বিচাৰিছা? মই তোমাৰ দুখ ভাগৰবোৰ বুজি নাপাওঁ। আৰে, প্ৰথম দিনা মোক লগ পোৱাৰ পৰা মই তোমাৰ সকলো আছিলোঁ। তোমাৰ দুখ কষ্ট বুজি পোৱা একমাত্ৰ মানুহজনী আছিলোঁ, আৰু এতিয়া এতিয়া হঠাৎ সকলো সলনি হৈ গ'ল। সদায় সদায় আৰু কিমান কাজিয়া কৰি থাকা, কেতিয়াবা এদিনটো অকণমান জিৰণি লোৱা। মই কি সদায় সদায় কাজিয়া কৰিলোঁ? তুমি যে অনবৰতে মোক দোষ দি আছা, মোক বাদ দি তুমি নিজে কি কৰি আছা এবাৰ ভাবি চাইছানে? মানিছো মই বেয়া, ৰাতি ৰাতি ঘূৰো, পাৰ্টি কৰোঁ, কিন্তু তুমি কি কৰি আছা এবাৰ ভাবি চাইছানে? তুমি যেতিয়া আঁতৰি যাবা, কণমানি দুটা যেতিয়া স্কুললৈ যাব, সিহঁতৰ বন্ধুবিলাকে যেতিয়া সিহঁতক জোকাব, সিহঁতৰ মনত কি প্ৰভাৱ পৰিব এবাৰ ভাবি চাইছানে? ভাৱনাৰ কথা চকুতে ৰাখিলা, সকৰুণ বিষাদৰ গাথা মনতে সাঁচিলা, যুঁজিবৰিছিলা, নিগাজি মালিতা, পোহৰৰ চিয়াহী লৈ এন্ধাৰৰে চাকি হৈ, বেদনাক মোহাৰি থৈ জ্বলাদা।